হয় আজি কলিয়াবৰত ইয়াতে আমাৰ যিটো কাউণ্টিং চলি আছে তাতে আহিলো এপাক দেখা দিবলৈ কাৰণে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ৰাউণ্ড গৈ আছে লাহে লাহে চ' অগ্ৰগতি আমি পাম বুলি কিয় আশাবাদী নিশ্চিতভাৱে বহুত ৰাউণ্ডখিনি বাকী আছে সেইটোৱে নহয় জানো যিহেতু যিহেতুকে কাজিৰঙাতো যিধৰণে ডিলিমিটেশ্যন কৰা হৈছিলে একেবাৰে মানে যিধৰণে সকলোৱে বুজি পাইছে কি এনেকৈ বনোৱা হৈছিলে তো ঠিক তেনেধৰণে ইয়াত আমাৰ কংগ্ৰেছৰ লগত আমাৰ এটা ভাল ফাইট হৈছে আৰু নিশ্চিতভাৱে আশাবাদী আমি বাকী কিবা এটা বহুত ৰাউণ্ড বাকী আছে সেইসকলকে আমি জয়যুক্ত হ'ম বুলি আমি আশাবাদী সমগ্ৰ অসমতো আমি মানে মেজৰিটি আমি যিমান হয় আমি আমাৰ মানে চিট আমি পাম বুলি ভাবি আছো আৰু চৰকাৰকে আৰু বৰ্তমান যিটো পৰ্যায়লৈকে গৈছে সেই পৰ্যায়ত আপুনি এক্সিট পলৰ ধাৰণাটো কি বুলি ক'ব আপোনাক চক এতিয়া এক্সিট প'লৰ কথাখিনি সেইটো মানে কিবা ৰিচাৰ্চ বা হেৰি কৰে মেলি হেৰি কৰে কাৰণ আমি নিজে যুদ্ধত নামিছোঁ আমি গ্ৰাউণ্ডত যি পাইছোঁ সেইটো ভিত্তিতহে মই কথা ক'বলৈ বিচাৰিম বা সেইটো ভিত্তিতহে আগবাঢ়ি যাব পাৰোঁ সেইকাৰণে সেইখিনিয়ে কথা আৰু এক্সিট প'লৰ যিখিনি আপোনালোকে দেখিছে সেইটোতো বৰ্তমান চৰকাৰে অমিল হৈছে কাৰণ য'ত হ'ব লাগে যিমান তাতকৈ অধিক মানে কেণ্ডিডেটে তেওঁলোকৰ জয়যুক্ত দেখাইছে তাতে অমিল তাতে গম পাইছে ৰাইজে যে সকলো সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজে গম পাইছে যে এইটো এটা মানে বিজেপিৰ মানে মানে ছেট কৰা এটা এক্সিট পল হয় আগবাঢ়ি থকা নিশ্চিত ভাৱে তেওঁ বহুত ভূটত জড়িত হ'ব